পোহৰলৈ আহিছে ঢকুৱাখনৰ সুনীল গগৈৰ এটা বিস্ফোৰক কল ৰেকৰ্ডিং। মানে আমিতো ইমান হেভি বুলি ভবা নাছিল ন, কিখন এতিয়া যিটো কেছটো হল। এই বিশেষ বাৰ্তালাপত উন্মোচন হৈছে বহু বিস্ফোৰক তথ্য। কোটি টকা ওলালে ঘৰত, ইঞ্জিনিয়াৰ ঘৰত। সুনীল গগৈয়ে পূৰ্বেই উমান পাইছিল মৃত্যুৰ, জনাইছিল প্ৰশাসনকো। মাৰিহে পেলাম কিবাহে কৰিম, ঢেৰ মানে অলহুলস্থুল হৈ আছে তাৰমানে। মোক কিন্তু ডাইৰেক্ট কোনো ফেচ কোৱা নাই, কেৱল ঢকুৱাখনৰ বাসিকেই নহয় সমগ্ৰ অসমক এক ৰহস্যৰ মাজলৈ ঠেলি দিয়া বৰ্বৰ হত্যাকাণ্ডৰ তদন্তৰ অব্যাহত থকাৰ সময়তেই পোহৰলৈ আহিছে এক বিস্ফোৰক কল ৰেকৰ্ডিং। আৰক্ষীয়ে পলাতক ঘোষণা কৰা সুনীল গগৈ আৰু তেওঁৰ এজন বন্ধুৰ মাজত কিছুদিনৰ পূৰ্বে হোৱা এই কথোপকথনে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ দুৰ্নীতি উদঙাই দিয়াৰ লগতে সুনীল গগৈৰ পৰিয়ালে কৰা অভিযোগৰ এখন বাস্তৱ ছবি দাঙি ধৰিছে। জনস্বাস্থ্য কাৰিকৰী বিভাগৰ ঘিলামৰা সংমণ্ডলৰ অভিযন্তা জয়ন্ত গোস্বামীৰ বাসগৃহৰ পৰা 80 লাখকৈ টকা উদ্ধাৰ হোৱাৰ পাছতেই কেঁচু খান্দোতেই সাপ ওলোৱাৰ শংকাত ভুগিছিল সুনীল গগৈ। জল জীৱন মিছন আঁচনিৰ নামত অহা শ শ কোটি টকা লুণ্ঠন কৰা একাংশ ঠিকাদাৰ অভিযন্তাৰ চকুৰ কোটা দাঁতৰ শাল হৈ পৰিছিল সুনীল গগৈ। বহু ঠিকাদাৰে দিছিল হত্যাৰ ভাবুকি, এই বিষয়ে প্ৰশাসনকো জনাইছিল সুনীল গগৈ। কাম নকৰাকে ঘিলামৰা ডিভিজনত বহুত কাম পেণ্ডিং আছে, পইচা খাই দিলে তাৰমানে। খাই দিয়াৰ লগে লগে বাকী সোপা গোটেই সোপা তাৰমানে এতিয়া খংটো মোৰ ওপৰত হাৰিছে, হাৰিব বিচাৰিছে তাৰমানে। শিকাব ওলাইছে তাৰমানে কিহৰ এইবোৰ হেৰি কৰিছে বুলি। মাৰিহে পেলাম কিবাহে কৰিম, ঢেৰ মানে অলহুলস্থুল হৈ আছে তাৰমানে। মোক কিন্তু ডাইৰেক্ট কোনো ফেচ কোৱা নাই, মানে বাকী কণ্টেক্টখিনি আপোনাৰ ওপৰত ফায়াৰ হৈ আছে। সেইটোহে বেয়া হৈছিল যে নহ'লে মই জনালো অফিচত এতিয়া কথাটো হল, অসম আৰক্ষীয়ে নোৱাৰিলেও ক্ৰমাৎ যেন স্পষ্ট হৈ পৰাৰ দিশে গতি কৰিছে ঢকুৱাখনাৰ সাপতীয়া চেতিয়া গাঁৱৰ জল জীৱন মিছনৰ ঠিকাদাৰ সুনীল গগৈৰ সন্ধানহীনতা আৰু ৰাজমিস্ত্ৰী জাহাংগীৰ হুছেইনৰ হত্যাকাণ্ডৰ প্ৰকৃত ছবি। উল্লেখ্য যে দৰিকণা মাছ ধৰিবলৈ গৈ ৰাঘৱৰালীৰ সম্ভেদ দিয়া সাহসী সুনীল গগৈয়ে নিশ্চিত বিপদৰ পৰা ৰক্ষা পাবলৈ আৰক্ষীৰ কথামতেই 18 দিন গুৱাহাটীত থাকি ঘৰলৈ উভতি আহিছিল। কিন্তু উভতি অহাৰ 3 দিনৰ পাছতেই সন্ধানহীন হৈছিল সুনীল গগৈ, আৰু তাৰ পাছতেই সংঘটিত হোৱা ঢকুৱাখনৰ লোমহৰ্ষক হত্যাকাণ্ডৰ তদন্ত এতিয়াও অব্যাহত আছে। আৰক্ষীয়ে পলাতক ঘোষণা কৰিছে সুনীল গগৈক, কিন্তু সন্ধানহীন হোৱাৰ পূৰ্বেই সুনীল গগৈ আৰু তেওঁৰ বন্ধুৰ মাজত হোৱা এই কথোপকথনে ঢকুৱাখনৰ লোমহৰ্ষক হত্যাকাণ্ডৰ এক নতুন মূৰ উন্মোচন কৰিছে। এতিয়া প্ৰশ্ন হয়, এই বিষয়বোৰৰ ক্ষেত্ৰত আৰক্ষীয়ে তদন্ত কৰিব নে জাহাংগীৰৰ চিহ্ন মুণ্ড বিচাৰি পানী ঘোলা কৰিব? অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ, ঢকুৱাখনা।